এই মুহূর্তে মই উপস্থিত আছো উত্তর অসমৰ এখন জাগ্রত দেৱালয় আৰু এয়া হৈছে মা কল্যাণী দেৱালয় আৰু বিশেষকে এই দেৱালয়ত আহি উপস্থিত হৈছোহি এটা ব্যতিক্রমী দৃশ্য দেখুৱাবৰ কাৰণে। গহপুৰৰ এখন আগশাৰী ব্যক্তিগত বিদ্যালয় মৰ্নিং ষ্টাৰ হায়াৰ ছেকেণ্ডাৰী স্কুল, তাৰ ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকে পৰীক্ষা শেষ হোৱাৰ পিছত আহি উপস্থিত হৈছে এই উপাসনাস্থলীত আৰু তেওঁলোকে এই উপাসনাস্থলী সম্পূৰ্ণৰূপে তেওঁলোকে এয়া দেখিব পৰা গৈছে যে চাফ চিকুণত ব্যস্ত হৈ পৰিছে আৰু দুদিন পূৰ্বে ইয়াতে যি অনুষ্ঠান হৈ গৈছিল তাৰপিছতেই কিছু লেতেৰা হৈ আছিল, সেই লেতেৰা পৰিৱেশ চাফা কৰিবৰ কাৰণে ইতিমধ্যে লাগিছে আৰু বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। আমাৰ লগত এগৰাকী ছাত্ৰী উপস্থিত আছে, মই সুধিব বিচাৰিছোঁ, কোৱাচোন তোমালোকে কিয় মন গ'ল এই কল্যাণী দেৱালয় চাফা কৰিবৰ কাৰণে? হয়, নমস্কাৰ, মোৰ নাম পলিতাই, মই মৰ্ণিং ষ্টাৰ স্কুলৰ ক্লাছ 9ৰ ছাত্ৰী। আজি আমি কল্যাণী মন্দিৰত আহিলোঁ কিয়নো আমাৰ এটা প্লেনিং আছিলে, যে আমাৰ এটা ভাৱনা আছিলে যে এনেকুৱা অনুষ্ঠান মানে এনেকুৱা জেগাত মন্দিৰ নাই বা এনি কাইণ্ড অফ ছ'চিয়েল ছাৰ্ভিচ কৰিব বিচাৰিছিলোঁ। আমি ছাৰক যিহেতু বহুত দিনৰ পৰা কৈ আছিলোঁ এণ্ড ফাইনেলি আজি আমি এই কামটো কৰি আছোঁ। দিছ ইজ এ মেছেজ টু এভৰি ওৱান ডেট সকলো জেগা ছ'চিয়েল প্লেচেছ য'ত নেকি আমি ৰিচুৱেলছ ৰিচুৱেলছৰ কাৰণে প্ৰে কৰোঁ, এভৰি ছাচ কাইণ্ড অফ প্লেচ শ্বুড বি ক্লিন। সকলো নিশ্চয়কৈ অন্যান্য ছাত্ৰ ছাত্ৰীও আছে, মই সুধিব বিচাৰিম, কোৱাচোন তোমালোকে এক মহান কাৰ্য কৰি আছা, কি ক'ব? নমস্কাৰ, মোৰ নাম সমীক্ষা খিমৰে, মই মৰ্ণিং ষ্টাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ এজনী ছাত্ৰী। আমি আজি গোটেই ক্লাছ 9ৰ ছাত্ৰ ছাত্ৰী মিলি পেলাই ইয়াত মন্দিৰত আহিছোঁ। আমি চবেই জানো মানুহতে ছ'চিয়েল ছাৰ্ভিচৰ ওপৰত বহুত খোপা কথা কয়, কিন্তু যেতিয়া কৰিবলৈ আহে তেতিয়া কোনেও নকৰে। বাট আমি সেইটো মেছেজ স্প্ৰেড কৰিব বিচাৰিছোঁ যে যদি আমাৰ আজি এক্সাম শেষ হোৱাৰ পিছত আমি এটা ভাল কাম কৰিব পাৰোঁ। সৰস্বতী পূজাত আমি জানো চবেই সেৱা কৰিব যায়, কিন্তু এদিন সেৱা কৰাৰ পিছত চবেই সেইটো কৰিবলৈ পাহৰি যায়। সেইটো নহয় যে ভগৱানক এদিনে সেৱা কৰিম বুলি। চ' আমি আহি পেলাই ইমানেই মেছেজ স্প্ৰেড কৰিব কৰোঁ যে ইফ উই বিং দ্য ষ্টুডেণ্ট উইল ডু অল দ্য চিভিল অল দ্য ছ'চিয়েল ছাৰ্ভিচেছ, দেন বেলেগকো সেইটোৰ পৰা এটা ইম্পেক্ট পৰিব যে হয় আমিও কৰিব লাগে বুলি পেলাই। চ' সেইটো কাৰণে আমি সেইটো কৰিছোঁ। ধন্যবাদ। হয়, নিশ্চয়কৈ দেখিব পোৱা গৈছে যে ছোৱালী সমানে সমানে যিসকল ল'ৰা আছে তেওঁলোকো ইতিমধ্যে চাফ চিকুণত ব্যস্ত হৈ আছে। আৰু মই আছে এম ডি বিশেষকৈ সুধিব বিচাৰিছোঁ, কওকচোন আপোনালোকৰ ছাত্ৰ ছাত্ৰীয়ে এক মহান কাম কৰিছে, কেনেকৈ অনুপ্ৰেৰণা পাইছে? আমি সাধাৰণতে যেতিয়া সমাজলৈ আগবাঢ়ি যাবলগীয়া হয় তেওঁলোকক আমি স্কুলতে শিকাব লাগিব যে সমাজৰ মাজলৈ কেনেকৈ আগবাঢ়ি যাব। যিকোনো এটা সামাজিক কামত আগবাঢ়ি যাব যদি নোৱাৰে, অকল নম্বৰ থকা চাৰ্টিফিকেটখন লৈ তেওঁলোকে জীৱনটো যাপন কৰিব নোৱাৰিব। গতিকে সামাজিক কাম হিচাপে কৰিব যাওঁতে য'ত পজিটিভ ভাইব য'ত আছে, এতিয়া আমি তেওঁলোকক এখন বজাৰ যদি এতিয়া চাফা কৰিবলৈ লৈ যাওঁ, তেওঁলোকৰ সেইটোও দৰকাৰ, বজাৰ চাফা কৰাও দৰকাৰ, কিন্তু ইমান সৰুতে তেওঁলোকে বজাৰ চাফা কৰিবলৈ যাওঁতে তেওঁলোকে মনত এটা সংকোচ আহিব পাৰে। কিন্তু য'ত হাজাৰ হাজাৰ মানুহ য'ত আহে সদায় সেৱা কৰে, যাৰ পদধূলি আমি ল'ব লাগে, সেইকাৰণে আমি ভাবিছোঁ যে তেওঁলোকে আহি এই অনুষ্ঠানত আহি তেওঁলোকে শ্ৰম দান কৰক আৰু ভগৱানৰ পৰা কিবা এটা বিচাৰিবলৈ যে কিবা এটা দিব লাগে আৰু সেইটো দেহেৰে দিব লাগে, মানে কষ্টত দিব লাগে। আমি পইচা কিবা এটা দিয়াতকৈ যে দেহেৰে তেওঁলোকে দি কিবা এটা কাম কৰি যাতে আগবাঢ়ি যাব পাৰে, তাৰ কাৰণে এইখিনি কৰাইছোঁ। হয়, নিশ্চয়কৈ আমি দেখুৱালোঁ আৰু এনেধৰণে দেখিব পোৱা গৈছে যে গহপুৰৰ মৰ্ণিং ষ্টাৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী আহিছে। ধন্যবাদ জনাইছোঁ।